হেল্ল' ফ্ৰেণ্ডছ মই মৌচুমী আজি আপোনালোকৰ মাজত মই পুনৰ আহিছোঁ এটা নতুন ভিডিঅ' লয় আজিৰ ভিডিঅ'টোত মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ যে আমি চেলোৱাৰ ভিতৰত যিটো লাইলেন কাপোৰ লগা সেইটো কেনেকৈ লগাব পাৰি কি পদ্ধতি ল'ব পাৰি আৰু কেনেকৈ লাইলেন কাপোৰ থকা চেলোৱাৰবোৰ কাটিং কৰি চিলাই কৰিব পাৰি সেইখিনি মই আপোনালোকক আজি সেই সহজ পদ্ধতিত দেখাই দিম গতিকে ইয়াতে আপোনালোকে দেখিছে এইখন হৈছে চেলভাৰৰ পিছ ওপৰৰ যিখন দেখিছে ডিজাইন থকা সেইখন চেলভাৰৰ পিচ হয় আৰু ইয়াতে ডিজাইনটো দেখিছে আপোনালোকে আৰু এই চেলোৱাৰ পিছখনৰ তলত এখন কাপোৰ আছে আৰু এই কাপোৰখনে হৈছে লাইলিং কাপোৰ আৰু এই কাপোৰখনে ভিতৰত দিব লাগিব গতিকে এনেকুৱা লাইলিন থকা চেলভাৰৰ পিচবিলাক সাধাৰণতে অলপ চিলাই কৰিবলৈ কিছুমানে অসুবিধা পায় কিন্তু আজি মই আপোনালোকৰ এই ভিডিঅ'টো অলপ সহজ পদ্ধতিটো মই দেখুৱাব বিচাৰিছোঁ গতিকে প্ৰথমতে আপোনালোকে এই যিখন মানে পিচ থাকে ছালৱাৰৰ এই পিচখন মই এইটো চাইড কৰি থৈ দিম জোখমাখিনি আমি ইয়াতে নলওঁ জোখমাখিনি আমি ল'ব লাগিব যিখন লাইলিন কাপোৰ থাকে ভিতৰত সেই কাপোৰখনতহে আমি জোখমাখটো ল'ব লাগিব তাৰপিছত সেই কাপোৰখন জোখমাখ ল'বৰ কাৰণে আপোনালোকে কাপোৰখন ডাবল ফ'ল্ড কৰি ল'ব লাগিব দুয়োটা ছাইডৰে কাপোৰৰ যিটো মূৰ থাকে সেই কোণ দুটা আপোনালোকে ওপৰৰ ফালে আৰু তলৰ ফালে কাপোৰৰ কোণ দুটা মিলাই ল'ব লাগিব সেয়া চাওক ও ও ওৰৰ ফালে মই মিলাই ল'লোঁ আৰু তলৰ ফালে কোন দুটা আপোনালোকে মিলাই ল'ব লাগিব তাৰমানে সমানে ডাবোল ফ'ল্ড কৰিব লাগিব দীঘলেই দীঘলে মানে ডাবল ফ'ল্ড কৰিব লাগিব তাৰপিছত ডাবোল হোল্ড কৰি উঠি আপোনালোকে এতিয়া ইয়াৰে যিটো মেজাৰমেণ্ট সেই মেজাৰমেণ্টটো ল'ব লাগিব মেজাৰমেণ্টটোৰ কাৰণে মোৰ এটা ভিডিঅ' আছে আপোনালোকে চাই ল'ব পাৰিব মই স্ক্ৰীণত দেখুৱাই দিছোঁ জোখমাখ ল'বৰ কাৰণে স্ক্ৰীণত দেখুওৱা ভিডিঅ'টো আপোনালোকে চাই ল'ব তাতে গোটেইখিনি আপোনালোকে জোখমাখ কেনেকৈ ল'ব লাগে সেই আইডিয়াটো আপোনালোকে পাই যাব গতিকে এই ভিডিঅ'টো এবাৰ চাই ল'ব জোখমাখ ল'বৰ সময়ত তাৰপিছত যেতিয়া আপোনালোকৰ জোখমাখিনি লোৱা হৈ যাব জোখমাখিনি লোৱা হোৱাৰ পিছত যিটো কাটিং হ'ব সেইটো মই দেখুৱাই দিম আপোনালোকক চ' এইটো চাওঁ ফ্ৰেণ্ডছ জোখমাখিনি মোৰ লোৱা হৈ গৈছে আৰু একেবাৰে সহজ পদ্ধতিতে মই জোখমাখিনি ল'লোঁ তাৰপিছত এতিয়া জোখমাখিনি যিহেতু আমাৰ লোৱা হৈছে এতিয়া ইয়াতে চাওক ফ্ৰণ্ট আৰু বেক দুয়োটা ছাইডৰে জোখমাখ লোৱা হৈছে লাইলিং কাপোৰ হয় এই দুয়োখনে লাইলিং কাপোৰ হয় ডাবোল ফ'ল্ড কৰা আছে এয়া চাওক কাপোৰকেইটা ডাবোল ফ'ল্ড কৰি থোৱা হৈছে এতিয়া এটা এটাকৈ মই ওলাই দিম ওলাই দি তাৰপিছত আমাৰ যিটো চেলোৱাৰ পিছ আছে সেই চেলভাৰৰ পিছখনৰ ওপৰত এতিয়া আমাৰ যিখন কাটিং কৰি ওলোৱা লাইলিন কাপোৰ সেই লাইলিন কাপোৰখন আমি ৰাখিম সেইটো মই দেখুৱাম এতিয়া আপোনালোকক এতিয়া চাওক চ' এনেকুৱাকৈ আপোনালোকে প্ৰথমতে লাইলেং কাপোৰটো কাটি উঠি যিখন চেলৱাৰৰ পিচ থাকে সেই চেলোৱাৰ পিচখনৰ ওপৰত আপোনালোকে এই কাপোৰখন ৰাখিব লাগিব আৰু তলৰখন যিখন দেখিছে সেইটো চেলোৱাৰৰ পিছ হয় ওলোটা ছাইডটো ওপৰৰ ফালে ৰাখিছোঁ আৰু চিডা ছাইডটো তলৰ ফালে ৰাখিছোঁ তাৰপিছত ওপৰৰ ফালে এই লাইলিং কাপোৰটো দি দিছোঁ আৰু লাইলিং কাপোৰটো সদায় সমানে সমানে চেলোৱাৰৰ লগত চুৰিদাৰৰ লগত জোখ নকৰিব মানে অকণমান চুটি থাকিব ভিতৰৰ ফালে তাৰপিছত এতিয়া এনেকুৱাকৈ আপোনালোকে চিলাইটো কৰিব লাগিব গোটেই বৰ্ডাৰখিনি এনেকুৱাকৈ চিলাই কৰি ল'ব লাগিব যেনেকুৱা কাটিংটো কৰা হৈছে সেইমতে আপোনালোকে চিলাইটো কৰিব লাগিব গতিকে চিলাইটো কৰি উঠি মই আপোনালোকক দেখুৱাই আছোঁ তাৰপিছত এক্সট্ৰা আমাৰ থাকি যাব গতিকে এক্সট্ৰাখিনি আমি কাটি উলিয়াই দিব লাগিব সেইখিনি মই বাৰু এতিয়া আপোনালোকক দেখুৱাম প্ৰথমতে মই চিলাইটো কৰি লৈ আছোঁ এতিয়া চাওক ইয়াৰে যিখন চিলাই মানে লাইলিন কাপোৰ আৰু যিটো চেলোৱাৰৰ পিচ হয় সেইখিনি মই চিলাই কৰি লৈছোঁ আৰু চিলাই কৰি উঠাৰ পিছত এয়া চাওক এইটো ফ্ৰণ্ট পাৰ্ট হয় বেক পাৰ্টটো আছে বাৰু মই ফ্ৰণ্ট পাৰ্টটো আপোনালোকক দেখুৱাই দিছোঁ চ' এইটো ফ্ৰণ্ট পাৰ্টটো আমাৰ চিলাই কৰা হৈ গৈছে ফ্ৰণ্ট আৰু বেক দুয়োটাই হৈছে তাৰপিছত এতিয়া আমি এইটো জইন কৰি চিলাব লাগিব হাতটো লগাব লাগিব গতিকে গোটেইখিনি প্ৰচেছ ষ্টেপ বাই ষ্টেপ কৰি যাব লাগিব তাৰে কাৰণে চিলাইৰ ভিডিঅ' দিয়া আছে মই স্ক্ৰীণত দেখুৱাই দিছোঁ ভিডিঅ'টো আপোনালোকে চাই ল'ব স্ক্ৰীণত যিটো ভিডিঅ' দেখুওৱা গৈছে সেই ভিডিঅ'টো আপোনালোকে চাই ল'ব তাতে গোটেইখিনি ষ্টেপ বাই ষ্টেপ হাতৰ চিলাই গোটেই চেলোৱাৰ চিলাইটো গোটেই দেখুওৱা হৈছে চুৰিডাৰত গতিকে আপোনালোকে চাই ল'ব যিহেতু ভিডিঅ' দিয়া আছে কাটিং আৰু চিলাইৰ সেইকাৰণে আপোনালোকক বাৰে বাৰে দেখাই থকা নাই পদ্ধতি একে কেৱল লাইলিন কাপোৰটো কেনেকৈ লগাব লাগে ভিতৰত সেইটো আপোনালোকে নাজানিবও পাৰে সেইটো কাৰণে মই ভিডিঅ'টো দিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে বুলি যদি ভাল লাগিছে নিশ্চয় ভিডিঅ'টো লাইক কৰিবলৈ